কল্পিতা ক্রিয়েটিভ কর্নারলে স্বাগতম জানাইছো আর আশা করিছো আপনারা সকলে বহুত ভালে আছে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এটা ছেট থকা মানে দুটা তিনিটা ৰঙৰ ছেট থকা ফুলৰ ডিজাইন কিছুমান মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। ইয়াতে মই ফেব্ৰিক পেইণ্টিং কৰিছোঁ, আপোনালোকে দেখিলে প্ৰথমতে মই কাৰ্বন পেপাৰৰ সহায়ত মই ট্ৰেছ কৰি ললোঁ ফুলৰ ডিজাইনটো আৰু তাৰপিছতে মই পাতকেইখনৰ পৰা আৰম্ভ কৰিছোঁ। প্ৰথমতে মই এটা ছাইডে লাইট য়েল্ল' কালাৰটো কৰি ললোঁ আৰু তাৰপিছত নেক্সট মই কৰিছোঁ গ্ৰীণ কালাৰ। এতিয়া মই এই দুইখিনি কালাৰ মই ভালকৈ মিক্স কৰি দিছোঁ যাতে ধৰিব নোৱাৰে কোন ক'ৰ পৰা ষ্টাৰ্টিং হৈছে। তাৰপিছতে অকণমান মই ক্ৰিমছন কালাৰটো লৈছোঁ আৰু ক্ৰিমছন কালাৰৰ সহায়ত মই এই মাজখিনিত অলপমান ডাৰ্ক কৰি দিছোঁ। এইধৰণে মই ডাৰ্ক কৰি দিছোঁ আৰু তাৰপিছতে এইখিনি নুশুকোৱাৰ আগতেই মই অকণমান বগা কালাৰ লৈ পেলাই এইধৰণে ছাইডৰ পৰা মাজলৈ মই ছেটটো কৰি দিছোঁ। এতিয়া চাওক ফ্ৰেণ্ড, যিখিনি বগা কালাৰ হয় মই পূৰাকৈ মিক্স কৰি দিয়া নাই, ইয়াৰ ষ্ট্ৰকখিনি মই ধৰিব পৰাকৈ ৰাখিছোঁ আৰু তাৰপিছতে মই মাজত এডাল ডাৰ্ক হীৰা নিচিনাকৈ দেখুৱাই দিছোঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, মই এই ফুলপাহ কৰিবলৈ আৰম্ভ কৰিছোঁ আৰু তাৰ কাৰণে প্ৰথমতে মই এটা হোৱাইট কোট এটা কৰি লৈছোঁ এই ফুলৰ পাহিবিলাকত এপাহ হেপাহকৈ আৰু তাৰপিছতে মই ৰেড যিটো ক্ৰিমছন কালাৰ হয় সেই ক্ৰিমছন কালাৰটোৱেদি অলপ অলপকৈ মই ছেট দিবলৈ চেষ্টা কৰিছোঁ। ফুলৰ যিটো গুৰিটো হয় সেই গুৰিটো মই অকণমান ডাৰ্ক কৰিবলৈ চেষ্টা কৰিছোঁ আৰু যিটো বাহিৰ ছাইডে হয় বাহিৰ ছাইডে মই কালাৰটো অলপমান লাইট কৰি পেলাই আনিছোঁ। এইধৰণে মই গোটেই ফুলৰ পাহিখিনি মই এইধৰণে কৰি ললোঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, এই ফুলপাহ কৰোঁতে মই প্ৰথমতে এটা হোৱাইট কোট কৰিয়েই লৈছোঁ। যিহেতু এতিয়া ঠাণ্ডা দিন, কালাৰটো সোনকালে শুকাই নাযায়, সেইকাৰণে এই দুইটা কালাৰ পিছত যদি মই মিক্স কৰিবলগীয়া হয় মানে মিলাবলগীয়া হওঁতে ইমান অসুবিধা নহ'ব। কিন্তু যদি গৰম দিন হয়, গৰম দিনত আমি যদি এই ধৰণে কৰোঁ নহয় তেতিয়া কিন্তু কালাৰটো হোৱাইট যিটো তলত কৰি লৈছোঁ সেই কালাৰটো সোনকালে শুকাই যাব। এতিয়া আমাৰ কি হ'ব, যিটো আমি শ্বেড বিচাৰিছোঁ সেই শ্বেডটো বিচাৰি নাপাম, মানে কালাৰটো এটা প্লেইন কালাৰ টাইপ হৈ যাব। সেইকাৰণে প্ৰত্যেক পাহ ফুলৰ পাহি মানে আমি গৰম দিনত যদি কৰোঁ তেতিয়া কালাৰটো এটা এটাকৈ কৰিলে মানে বেছি ভাল হয়। মানে এপাহ কমপ্লিট কৰি পেলাই তাৰ নেক্সট পেটেলটো নেক্সট কৰিব লাগে, তেনেকুৱাকৈ যদি কৰোঁ তেতিয়া মানে ভাল হয়। এতিয়া ঠাণ্ডা দিন যিহেতু কালাৰটো নুশুকায়, এয়া চাওক মই প্ৰথমতে কালাৰটো ধুনীয়াকৈ মিক্স হৈ গৈছে, ওপৰখিনি মই হোৱাইট কৰি থৈছোঁ। আৰু এইখিনি কৰাৰ পিছতে মই ইয়াতে অকণমান মই ৰেডো কৰি দিম, তেতিয়া অলপমান ছেটটো আৰু অলপমান ধুনীয়া ছেট এটা আহিব। এতিয়া এই পাহো সেই আগৰ নিচিনাকৈ প্ৰথমতে মই হোৱাইট কৰি ললোঁ আৰু তাৰপিছতে মই এই য়েল্ল' কালাৰটো কৰি দিছোঁ। এয়া চাওক কিমান ধুনীয়াকৈ মই ব্লেণ্ড কৰি আছোঁ কালাৰখিনি, দেখিছেনে ইমান ধুনীয়াকৈ ব্লেণ্ড হৈ গৈছে। এতিয়া পুনৰ এবাৰ মই এই হোৱাইট কালাৰটো দি পেলাই অলপমান মই এইধৰণে ষ্ট্ৰকখিনি মই দেখুৱাই দিছোঁ, লাষ্টত এটা হাইলাইট কৰি দিছোঁ। এতিয়া নেক্সট ফুলপাহ মই কৰিছোঁ চাওকচোন, এই ফুলপাহটো চাওক ফ্ৰেণ্ডছ, প্ৰথমতে মই হোৱাইটটো কৰি ললোঁ, তাৰপিছতে অকণমান মই ইয়াতে বেঙুনীয়া কালাৰ কৰি দিছোঁ আৰু অলপমান হাইলাইট কৰিবৰ কাৰণে মই ইয়াতে ব্যৱহাৰ কৰিম ক্ৰিমছন কালাৰ। এই মাজৰ যিখিনি চেণ্টাৰ হয় চেণ্টাৰ পাৰ্টটোত মই অকণমান ক্ৰিমছন কালাৰ কৰি দিছোঁ এইধৰণে, আৰু পাহিখিনিটো অলপমান মই দি দিছোঁ ফুলপাহৰ এটা ছেড লুক আহিবৰ কাৰণে। আৰু চাওক ফ্ৰেণ্ডছ, এইখিনি আজি মই কৰোঁতে ইয়াতে কোনো ধৰণৰ মই পানী ব্যৱহাৰ কৰা নাছিলোঁ, ইয়াতে মই আজি মিডিয়ামো ব্যৱহাৰ কৰা নাই কাৰণ মোৰ কালাৰটো একদম
জোখত আছিল হেকানে মিডিয়াম ব্যৱহাৰ কৰা নাই কিন্তু আপোনালোকৰ কালৰটো যদি অকণমান ডাট হৈ থাকে তেতিয়াহে আপোনালোকে মিডিয়াম 1 টো ব্যৱহাৰ কৰিব পাৰে আৰু ফুল পাহৰ হেকত মই অকণমান হোৱাইটৰ টাচ এটা দিছো আগৰ পাহৰ নিচিনা কৈ আৰু এই লটাখিনি মই দেখুৱাইছো গ্ৰীন কালৰ এটো লাইট গ্ৰীন কালৰ হয় আৰু এই গুটি আজি কামখিনি মই কৰিছো এডাল হৰু 0 নম্বৰ ব্ৰাছেদি কাৰণ মোৰ ফুলৰ সাইজটো যেটো হয় একদম হৰু আছিলে আপোনালোকে যদি ডাঙৰ ফুলত কৰে তেতিয়া হলে ডাঙৰ এটা ডাঙৰ নম্বৰৰ ব্ৰাছত টিপলে কৰিব পাৰে এখিনি সকছন আৰু এখিনিতে মই এখিনি দি দিছো ক্রিমসন কালৰ আৰু অলপমান হাইলাইট হ'ব কাৰণে মই ইয়াতে দি দিম এতিয়া yellow color এনেকুৱা ধৰণৰ সেট থকা ফুল আপোনালোকে যিকোনো কাপোৰত ট্ৰাই কৰিব পাৰে বেডশ্বীটত ট্ৰাই কৰিব পাৰে এটো মই এতিয়া পিলো কভাৰত ট্ৰাই কৰি আছো টেবল ক্লথত ট্ৰাই কৰিব পাৰে বা কুৰ্তিটো ট্ৰাই কৰিব পাৰে খালি যেতিয়া আমি কটন কাপোৰত কৰো হঠাৎ কাপোৰটো প্ৰথমতে ধুই ল'ব লাগে আৰু কৰি হেক হোৱাৰ পিছত লগে লগে ইস্ত্ৰিটো কৰিব নালাগে তাৰ 24 ঘণ্টাৰ পিছত কাপোৰটো ধুনীয়াকৈ ইস্ত্ৰি কৰিব লাগে আৰু ইস্ত্ৰিটো বেক সাইডে কৰিব লাগে ফুল পাহৰ ওপৰত কৰিব নালাগে বেক সাইডে কৰি পেলাই মানে হিটটো ভালকৈ দিব লাগে যাতে কালাৰটো ধুনীয়াকৈ ফিক্স হৈ যায় এনেকুৱাকৈ যদি কৰোঁ তেতিয়াহ'লে কেতিয়াও আমাৰ কালাৰ কেতিয়াও যোৱাৰ প্ৰব্লেম নাথাকে আৰু ব্ৰাছত সদায় কালাৰ সিমানহে ল'ব লাগে যিমানটো দৰকাৰ হয় আমি যদি বেছিকৈ কালাৰটো লৈ লওঁ তেতিয়াহ'লে এই কালাৰখিনি জমা হৈ থাকিব এক ঠাইত আৰু পিছত এই কালাৰখিনি শুকোৱাৰ পিছত মানে কালাৰটো গুচি যোৱা চান্স থাকে তাৰপিছতে সেই মানে টুকুৰা টুকুৰি নিচিনা হৈ যায় সেইকাৰণে যেতিয়াই আমি কালাৰ কৰোঁ ব্ৰাছত কালাৰ লওঁ সদায় ভালকৈ চাই মেলি কালাৰ ল'ব লাগে আৰু এয়া হৈছে চক ফ্ৰেণ্ডছ আজিৰ মোৰ এই গাৰুগিলিপটোৰ ফাইনেল লুক আপোনালোকে কেনেকুৱা হৈছে জনাব আৰু যদি ভাল লাগিছে তেতিয়াহ'লে লাইক এটা কৰিব এইটো চক ইমান ধুনীয়া এটা কালাৰফুল লুক আহিছে ফুলবিলাকৰ এটা ধুনীয়া ব্ৰাইটনেছ এটা আহিছে আৰু মোৰতো ভালেই লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে জনাব ঠিক আছে আজিলৈ ইমানতে সামৰিছোঁ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম তেতিয়ালৈকে সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ